মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ৰ আলোচ্য বিষয় দ্য কুৱেশ্যন এণ্ড আনচাৰ অৱ দ্য লাষ্ট লেচন। আমি ইতিমধ্যে দ্য লাষ্ট লেচন পাৰ্টটো সামৰি আৰু লাইন টু লাইন অসমীয়াত আলোচনা কৰি আহিছোঁ। যদি কোনোবাই সেই ভিডিঅ'বিলাক দেখা নাই, তেতিয়াহলে এই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত সেই ভিডিঅ'বিলাকৰ লিংক দিয়া আছে, পাৰিলে সেইবিলাক চাই ল'ব। অসমীয়াখিনি ভালকৈ জানিলে নিশ্চয় কুৱেশ্যন আৰু এনচাৰবিলাক বুজি পোৱা আৰু মনত ৰখাৰ কাৰণে সহায়ক হ'ব। তেতিয়াহ'লে আমি আৰম্ভ কৰিছোঁ আজিৰ এই লেচনৰ কুৱেশ্যন এনচাৰ। প্ৰথমতে এবাউট দ্য অথৰৰ পৰা কেইটামান সৰু কুৱেশ্যন মই আগবঢ়াইছোঁ। হুৰেছ দ্য লাষ্ট লেচন, লাষ্ট লেচন পাৰ্টটো কোনে লিখিছে? আলফন্স ডডেট ৰাইটছ দ্য লাষ্ট লেচন, আলফন্স ডডেটে লাষ্ট লেচন পাৰ্টটো লিখিছে। হোৱেন ইজ দ্য লাষ্ট লেচন? ছাটিন, লাষ্ট লেচন পাৰ্টটো কেতিয়া বৰ্ণিত হৈছে? দ্য লাষ্ট লেচন ইজ ছেট ইন দ্য ডেজ অফ দ্য ফ্ৰেংকো প্ৰুছিয়ান ৱাৰ ডিউৰিং 1870 to 1871। দ্য লাষ্ট লেচন পাৰ্টটো ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত এই 1870 আৰু 1871 চনত হোৱা যুদ্ধৰ সময়ত বৰ্ণিত হৈছে বা সেই সময়ত বৰ্ণনা কৰা হৈছে। হু ৱাজ ডিফিটেড ইন দ্য ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ? ফ্ৰাংকো অৰ্থাৎ ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত যুদ্ধত কোনে পৰাজিত হৈছিল? ফ্ৰান্স ৱাজ ডিফিটেড ইন দ্য ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ, ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজত যুদ্ধত ফ্ৰান্সে পৰাজিত হৈছিল। নেক্সট কুৱেশ্যন, হোৱাট ৱেয়াৰ দ্য টেৰিটৰিজ অফ প্ৰুছিয়া এট দ্য টাইম অফ ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ? ফ্ৰান্স আৰু প্ৰুছিয়াৰ যুদ্ধৰ সময়ত প্ৰুছিয়াৰ সীমা কিমান আছিল? এনচাৰ, প্ৰেজেণ্ট নেশ্যন অফ জাৰ্মানী, বৰ্তমানৰ জাৰ্মান জাতি, পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া ৱেয়াৰ দ্য টেৰিটৰিজ অফ প্ৰুছিয়া এট দ্য টাইম অফ ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ, বৰ্তমানৰ জাৰ্মান জাতি, পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ অংশলৈ সেই সময়ত প্ৰুছিয়া গঠিত হৈছিল। নেক্সট কুৱেশ্যন, হোৱাট ৱাজ দ্য ৰিজাল্ট অফ ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ? ফ্ৰাংকো ফ্ৰান্স আৰু প্ৰুছিয়াৰ মাজৰ যুদ্ধৰ ফলাফল কি হৈছিল বা কি আছিল? দ্য ৰিজাল্ট অফ দ্য ফ্ৰাংকো প্ৰুছিয়ান ৱাৰ ৱাজ দেট ফ্ৰান্স ৱাজ ডিফিটেড। প্ৰুছিয়া আৰু ফ্ৰান্সৰ মাজৰ যুদ্ধৰ ফলাফল আছিল যে ফ্ৰান্স পৰাজিত হৈছিল, এণ্ড ফ্ৰান্স হেড টু হেণ্ড অভাৰ টু ডিষ্ট্ৰিক্ট অফ আলচাচ এণ্ড লৰেন টু প্ৰুছিয়া। আৰু ফ্ৰান্সে ফলস্বৰূপে ফ্ৰান্সে সিহঁতৰ আলচাচ আৰু লৰেন জিলা দুখন প্ৰুছিয়াক হস্তান্তৰ কৰিব লগা বা অৰ্পণ কৰিব লগা হৈছিল। তাৰপিছত আহিছোঁ আমি পাঠৰ কুৱেশ্যন এনচাৰলৈ। হোৱাই ৱাজ ফ্ৰান্স ইন গ্ৰেট ড্ৰেড অফ স্কল্ডিং? লিটিল ফ্ৰান্সে বা ফ্ৰান্স নামৰ ল'ৰাজন কিয় ভয় খাইছিল গালি খাবলৈ? নতুবা অৰ হোৱাই ডিড লিটিল ফ্ৰান্স এফ্ৰেইড অফ গোয়িং টু স্কুল অন দেট ডে? সেইদিনাখন লিটিল ফ্ৰান্সে স্কুল যাবলৈ কিয় ভয় খাইছিল? ফাৰ্ষ্টলি, ফ্ৰান্স ৱাজ লেট ফৰ স্কুল দেট ডে। প্ৰথম কাৰণ, ফ্ৰান্সে সিদিনা স্কুল যোৱাত
পলম হৈছিল সেকেন্ডলি হিজ টিচার এম হ্যামেল হ্যাড সেড দ্যাট হি উড কোশ্চেন দ্যাম অন পার্টিসিপলস দ্বিতীয়তে সিহঁতৰ শিক্ষক এম হ্যামেলে কৈছিল যে সিহঁতক পার্টিসিপলৰ বিষয়ে কোশ্চেন কৰিব বাট হি ডিড নট নো দ্য ফার্স্ট ওয়ার্ড এবাউট দ্যাম কিন্তু তেওঁ পার্টিসিপলৰ বিষয়ে প্রথম আখরটোও জানা নাছিল সো হি ওয়াজ ইন গ্রেট ড্রেট অফ স্কোল্ডিং আৰু যাৰ কাৰণে তেওঁ গালি খোৱাৰ ভয় কৰিছিল নেক্সট কোশ্চেন হোৱাট টেম্পটেড ফ্রান্স টু এস্টে অ্যাওয়ে ফ্রম স্কুল হোৱাট টেম্পটেড কিহে আকর্ষিত কৰিছিল ফ্রান্সক টু এস্টে অ্যাওয়ে ফ্রম স্কুল স্কুলৰ পৰা আঁতৰি থাকিবলৈ ওয়ার হোৱাই ডিড ফ্রান্স থট অফ রানিং অ্যাওয়ে অ্যান্ড স্পেন্ডিং দ্য ডে আউট অফ ডোর্স নাইবা সেকেন্ড কোশ্চেন হোৱাই ডিড ফ্রান্স থট ফ্রান্স ল'ৰাজনে কিয় ভাবিছিল ঘৰৰ পৰা পলাই আঁতৰত থাকিবলৈ আনসার ফ্রান্স ডিড নট নো দ্য রুলস অন পার্টিসিপেলস হুইচ হিজ টিচার এম হ্যামেল উড কোশ্চেন দ্যাম এট স্কুল ফ্রান্সে পার্টিসিপলর রুলর বা নিয়মর বিষয়ে একো জানা নাছিল যিটো তেওঁৰ শিক্ষক এম হ্যামেলে স্কুলত কোশ্চেন করিব বা প্রশ্ন করিব দ্য ডে ওয়াজ ব্রাইট এন্ড ওয়ার্ম দিনটো উষ্ম আৰু উজ্জ্বল পরিষ্কার আছিল দ্য বার্ডস আর শিল্পিং এট দ্য ইজ অব দ্য উডস চৰাইবিলাকে জঙ্গলৰ প্ৰান্ত সীমাত কিচমিচাই আছিল এণ্ড দ্য প্ৰুছিয়ান চলজাৰ্ছ ৱাৰ ড্ৰিলিং ইন দ্য অপেন ফিল্ড বেক অব দ্য স মিল আৰু প্ৰুছিয়ান চলজাৰবিলাকে স মিলৰ পিছফালে অপেন ফিল্ডত ড্ৰিল কৰি আছিল কচৰত কৰি আছিল দিজ থিংছ ট্ৰাম্পটেড হিম এইবিলাক বস্তুৱে তেওঁক আকৰ্ষিত কৰিছিল ইয়েট হি হাৰিড অফ টু স্কুল তথাপি তেওঁ খৰধৰকৈ স্কুললৈ গৈছিল নেক্সট কোশ্চেন হোৱাট হেড বিন পুট আপ অন দ্য বুলেটিন বোৰ্ড বুলেটিন বোৰ্ডত কি আঁৰি দিয়া হৈছিল এনচাৰ ফৰ দ্য লাষ্ট টু ইয়াৰ্ছ অল দ্য বেড নিউজ হেড কাম ফ্ৰম দেট বুলেটিন বোৰ্ড যোৱা দুই বছৰ ধৰি সকলোবিলাক বেয়া খবৰ সেই বুলেটিন বোৰ্ডৰ পৰাই ওলাই আহিছিল এণ্ড অৰ্ডাৰ হেড কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুল অফ আলচাছ এণ্ড লৰেইন জাৰ্মানৰ ৰাজধানী বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ বা আদেশ আহিছিল আলচাছ আৰু লৰেইনৰ স্কুলবিলাকত কেৱল জাৰ্মান শিকাবলৈ জাৰ্মান লেংগুৱেজ শিকাবলৈ দ্য নিউ দ্য জাৰ্মান হেড পুট আপ দেট নটিচ অন দ্য বুলেটিন জাৰ্মানসকলে সেই নটিচটো বোৰ্ডত আঁৰি দিছিল টু ৰিড দ্য নটিচ দেয়াৰ ৱাজ এ ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন বোৰ্ড আৰু সেই নটিচটো পঢ়িবলৈ বুলেটিন বোৰ্ডৰ সন্মুখত মানুহৰ ভিৰ আছিল নেক্সট কুৱেশ্যন ডণ্ট গো চ' ফাষ্ট বয় ইউ উইল গেট টু ইয়াৰ স্কুল ইন প্লেণ্টি অফ টাইম খৰধৰকৈ নাযাবা ল'ৰা তুমি তোমাৰ স্কুলৰ কাৰণে যথেষ্ট সময় পাবা হু ছেড দিছ টু হোম হোৱাই ডিড হি ছে ছ' কোনে কথাষাৰ কাক কৈছিল তেওঁ কথাষাৰ কিয় কৈছিল এনচাৰ দ্য ব্লেক স্মিথ ৱাচাৰ বানানটো অলপ লক্ষ্য কৰিবা বানানটো ডব্লিউ এ টি চি এইচ নহয় ডব্লিউ এ চি এইচ টি ই আৰ দ্য ব্লেক স্মিথ ৱাচাৰ ছেইড দিজ টু ফ্ৰান্স এই কথাষাৰ ব্লেক স্মিথ ৱাচাৰে ফ্ৰান্স নামৰ ল'ৰাজনক কৈছিল এণ্ড অৰ্ডাৰ হেড কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান ইন দ্য স্কুলছ অফ আলচাছ এণ্ড লৰেইন জাৰ্মানৰ ৰাজধানী বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ আদেশ আহিছিল আলচাছ আৰু লৰেইনৰ স্কুলবিলাকত জাৰ্মান ভাষা শিকাবলৈ ইট ৱাজ পুট আপ অন দ্য বুলেটিন বোৰ্ড আৰু এইটো বুলেটিন বোৰ্ডত আঁৰি দিয়া হৈছিল চ' দ্য ব্লেক স্মিথ ছেইড
so to France. আর যার কারণে ব্ল্যাক স্মিথে এই দরে ফ্রান্সক বা ফ্রান্স নাম লড়াজনক কইছিল। নেক্সট কোশ্চেন, হোয়াট আনইউজুয়াল থিংস ফ্রান্স নোটিসড ইন দ্য স্কুল দ্যাট ডে। সেইদিনা ফ্রান্স নাম লড়াজনে স্কুলখনত কি অস্বাভাবিক বস্তু প্রত্যক্ষ করেছিল। ইউজুয়ালি সাধারণতে হুইন স্কুল বিগান যেতে স্কুল আরম্ভ হয়েছিল দেয়ার ওয়াজ এ গ্রেট বাসেল, এটা হুলস্থুল হৈচৈ এটা পরিবেশ আছিল। হুইচ কুড বি হার্ড আউট ইন দ্য স্ট্রিট, যেটু রাস্তার পরা শুনা গৈছিল। বাট দ্যাট ডে, কিন্তু সেইদিনাখন ইট ওয়াজ অলসো স্টিল এন্ড কোয়াইট, কিন্তু সেইদিনাখন এই গোটেইবিলাক আছিল একদম নীরব নিস্তব্ধ। দেয়ার ওয়াজ নো সাউন্ড অফ ওপেনিং এন্ড ক্লোজিং অফ ডেস্ক। সেইদিনাখন ল'ৰা ছোৱালীবিলাকে ডেস্ক খোলা আৰু বন্ধ কৰাৰ কোনো শব্দ নাছিল। এণ্ড লেচনছ ৰিপিটেড ইন ইউনিছন, আৰু লেচনবিলাক একেলগে পাঠ কৰাৰ শব্দ নাছিল। দ্য টিচাৰ্ছ টেৰিবেল আইৰণ ৰুলাৰ ইনষ্টিড অফ ৰেপিং অন দ্য টেবিল ৱাজ আণ্ডাৰ হিজ আৰ্ম। শিক্ষকৰ ভয়ানক আইৰণ ৰুলাৰটো টেবিলত খটখটোৱাৰ পৰিৱৰ্তে তেওঁৰ কাকতলিত আছিল। হিজ ক্লাছমেটস ওয়ার সিটিং অন দেয়ার প্লেসেস। লিটিল ফ্রান্সর সহযোগী সহপাঠী সকল নিজের নিজের ঠায়ত বহি আছিল। এন্ড এম হেমেল ওয়াজ ওয়াকিং আপ এন্ড ডাউন, আর এম হেমেলে ইফালে সিফালে অহা যাওয়া করে আছিল। এভরিথিং ওয়াজ এস কোয়াইট এস সানডে মর্নিং, সকলবিলাক যেন রাতি রবিবারর বা দেওবারর রাতিপুয়ার দরে নীরব নিস্তব্ধ আছিল। দিজ আর দ্য আনইউজুয়াল থিংস, এইবিলাকেই অস্বাভাবিক বস্তু আছিল দ্যাট ফ্রান্স নোটিসড ইন দ্য স্কুল দ্যাট ডে, যেবিলাক ফ্রান্স নামৰ ল'ৰাজনে স্কুলখনত সিদিনা প্রত্যক্ষ করেছিল। নেক্সট কোশ্চেন, হাউ হ্যাড ফ্রান্স হোপ টু গেট টু হিজ ডেস্ক। ফ্রান্স নামৰ ল'ৰাজনে তেওঁৰ ডেস্কটোত কেনেকৈ যাবলৈ বা কেনেকৈ বহিবলৈ বিচাৰিছিল। হোৱাট হেড হি টু ডু এণ্ড হোৱাই, কিন্তু তেওঁ কি কৰিব লগা হৈছিল আৰু কিয় কৰিব লগা হৈছিল। ফ্ৰান্স হেড হোপড টু গেট টু হিজ ডেস্ক উইদাউট বিং চিন ডিউৰিং দ্য কমোশ্যন। ফ্ৰান্স নামৰ ল'ৰাজনে এই হুলস্থুলৰ সময়ত কোনেও নেদেখাকৈ তেওঁৰ আসনত বহিবলৈ আশা কৰিছিল। বাট দেট ডে, কিন্তু সিদিনাখন ইট ওয়াজ ভেরি কোয়াইট, সিদিনাখন বৰ শান্ত বৰ নীরব আছিল। হি হ্যাড টু অপেন দ্য ডোর, তেওঁ দরজাখন খুলিব লগা হৈছিল। এণ্ড গো ইন বিফোর এভরিবডি, আৰু তেওঁ সকলোৰে সন্মুখত যাব লগা হৈছিল। হি থট দেট দ্য টিচার মাইট স্কুল ঠিম, তেওঁ ভাবিছিল যে শিক্ষকজনে তেওঁক নিশ্চিতরূপে গালি দিব। সো হি ওয়াজ প্লাস্ট এন্ড ফ্রাইট রেন্ট, আর যার কারণে তেওঁ ভয় খাইছিল আর লজ্জিত হয়েছিল। নেক্সট কোশ্চেন, হোয়াট ওয়াজ আনইউজুয়াল উইথ এম হেমেল দ্যাট ডে। সিদিনাখন এম হেমেলর ক্ষেত্রত কি অস্বাভাবিক আছিল। অন দ্য ডে অফ দ্য লাস্ট লেসন, শেষ পাঠৰ দিনাখন এম হেমেল পুট অন হিজ বিউটিফুল গ্রিন কোট ফ্রিল্ড শার্ট এন্ড দ্য লিটিল ব্ল্যাক সিল্ক ক্যাপ অল এমব্রয়ডারিড দ্যাট হি নেভার ওর এক্সেপ্ট ইনস্পেকশন এন্ড প্রাইজ ডেস। সিদিনাখন লাস্ট লেসনৰ দিনাখন শিক্ষক এম হেমেলে তেওঁৰ ধুনীয়া সেউজীয়া কোট ফ্রিল্ড শার্ট আৰু ব্ল্যাক কলা সিল্ক টুপিটো পিন্ধি আহিছিল। সকলোবিলাকেই এম্ব্রয়ডারি করা আছিল, যিবিলাক তেওঁ কেৱল ইনস্পেকশন আৰু প্রাইজ ডের বাহিরে সাধারণতে পিন্ধা নাছিল। হি ওয়াজ ভেরি স্যাড এন্ড ইমোশনাল, তেওঁ বৰ দুঃখিত আৰু আবেগিক হৈ পৰিছিল সিদিনাখন। হি বিহেভড ভেরি কাইন্ডলি
with the students that day. Hidhar ekhon teo student or logot bor kind byabohar korisil bor prijar hanto bhabe byabohar korisil. He put on those dress in honor of the last lesson. Teo hei dress bor hei dhuniya cholabor last lesson or hanmanarthe pori ahisil. Next question, why had the villagers come to school that day? How did they look? Gaulia manubilake hidenakhon school loi ki ahisil hihotok kene dekhat lagisil hihotok dekhat kene lagisil. Answer, the villagers had come to the school to thank Amhamel for his 40 years of faithful service. Gaulia manubilake school loi ahisil Amhamelok dhonnobad gyapon koriboloi teor 40 bosoriya faithful service or karone. They wanted to show their respect for their country that was theirs no more. Hiotor dehor karone hanman dekhuabo khujisil je dektu hiotor karone aru nohoy. They were sorry that they had not gone to school more. Hiote dukhito asil je hiote are school loi jabo noaribo. They were sitting quietly on the back benches of the room. Hiote school or peaceful or bench bilakot bohi asil and looked so sad. Aru hiotok bor dukhito dekha goisil. Next question, what unusual thing France noticed in the school room that day? Schooler roomot France hidirakhon ki akhabik kalpana akhabik bastu kalpana dekhi lakha korisil roomot bhitorot roomot ki akhabik bastu lakha ba protokkho korisil. On the day of the last lesson or dinakhon, the whole school seemed so strange and solemn. Gote school khan adbhut asurit aru jagjamok purnojen lagisil. He was surprised to see the village people sitting quietly on the back benches that were always empty. Teo atait koi asurit hoisil je rumor peaceful or bench bilakot gaur manu bilake bohi asil nirob bhabe jibilak bench sadharonote khali thake. They were old hashar hiotor bhitorot old hashar former mayor prakton former postmaster aru and several others aru an kisuman aru an bohuto asil. They were sad hiote dukhito asil. Aji ei video imanote ami hek korilu. Next question answer or video pavoloi onugroh kori channel to subscribe kori hofalor bell icon to tp rakhibo jate hokolore agot question answer ingrajir grammar aru patar bishoye alochona